হেল্ল ভিউৱাৰসকল, স্বাগতম জনাইছো আপোনালোকক অসমীয়া দিনলিপি এটা নতুন খণ্ডলৈ। এই খণ্ডটোত মই আপোনালোকৰ বাবে এটা কেঁকুৰাৰ খুবেই সহজ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো খাবলৈ খুব টেষ্টি হয় আৰু বনাবলৈ একেবাৰে ইজি, গতিকে আপোনালোকে সুবিধা পালে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। ৰেচিপিটো বনাবলৈ মই তিনিটা মিডিয়াম চাইজৰ কেঁকুৰা লৈছোঁ আৰু এই কেঁকুৰাকেইটা মই ভালদৰে চফা কৰি ল'ম। মই ভিডিঅ'টো ইয়াত ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ আৰু সুবিধা পালে মই পৰৱৰ্তী ভিডিঅ'ত দেখুৱাম যে কিদৰে কেঁকুৰাটো চফা কৰা হয়। গতিকে এয়া চাওক, কেঁকুৰাটো চফা হৈ গ'ল আৰু চফা কৰাৰ পাছত ইয়াৰ পৰা আমি তিনিটা পাৰ্ট মেইনলি পাম। এইটো হৈছে মেইন বডি আৰু এয়া হৈছে সন্মুখৰ হাত দুখন, যিকেইখনে আমাক কাট ধৰে বা টানকে কামোৰে সেই দুখন, আৰু এয়া হৈছে ৱাকিং লেগছকেইটা, মানে যিকেইটাৰ সহায়ত কেঁকুৰাটোৱে খোজকাঢ়ে। এতিয়া ইয়াৰে ভিতৰত খোজকঢ়া ঠেংকেইটা আমি ভালদৰে ব্লেণ্ড কৰি ল'ম মিক্সিত দি। এয়া চাওক, ব্লেণ্ড কৰা হৈ গ'ল। এতিয়া আমি পিঁয়াজ ল'ম, পিঁয়াজটো এনেধৰণে মই চপ কৰি ল'ম আৰু এই পিঁয়াজখিনি মই অলপ ফ্ৰাই কৰি ল'ম, বেছিকৈ ফ্ৰাই নকৰোঁ, অলপ ফ্ৰাই কৰি ল'ম এনেধৰণে তেলত। এতিয়া মই মিক্সাৰৰ জাৰ এটা লৈ প্ৰথমতে এটা বিলাহী দিম, তাৰপাছত এই অলপ ফ্ৰাই কৰি লোৱা পিঁয়াজখিনি ইয়াত দি দিম এনেধৰণে। তাৰপাছত মই অলপ কাশ্মীৰী মিৰ্চ দিম, জিৰা গুড়ি, ধনিয়া গুড়ি, আদা ৰচুনৰ পেষ্ট। আপোনালোকে আদা ৰচুনটো পিচি ল'ব, মই ইয়াত ৰেডিমেড পেষ্টেই ইউজ কৰিছোঁ। তাৰপাছত অলপ হালধি আৰু ফাইনেলি ইয়াত অলপ মই গৰম মছলা দিম আৰু দি এই মিক্সাৰটো মই ভালদৰে ব্লেণ্ড কৰি ল'ম। এয়া চাওক, ব্লেণ্ড হৈ গ'ল সম্পূৰ্ণভাৱে। এতিয়া মই পিঁয়াজ ফ্ৰাই কৰা একেটা কেৰাহীতে তেলখিনি আকৌ অলপ গৰম কৰি ল'ম আৰু তেলখিনি গৰম হোৱাৰ পাছত মই এই মছলাৰ মিক্সাৰটো ইয়াত দি দিম, দি অলপ উতলিবলৈ দিম আৰু অলপ উতলাৰ পাছত মই ভালদৰে চাফা কৰি থোৱা এই কেঁকুৰা টুকুৰাবোৰ ইয়াত দি দিম। ইয়াৰ লগতে মই এই পেষ্টখিনিও দি দিম। এতিয়া মই ইয়াত নিজৰ সোৱাদ অনুসাৰে অলপ নিমখ দি ল'ম আৰু ইয়াৰ পাছত মই ঢাকন এখন দি ভালদৰে সিজিবলৈ দিম। কেঁকুৰাটো সিজিছে নাই চাবৰ বাবে আটাইতকৈ বেষ্ট উপায় হৈছে যে ইয়াৰ যিবোৰ ওপৰৰ কভাৰ থাকে সেইবোৰ যদি ৰঙচুৱা টাইপৰ হয় তেতিয়া আপোনালোকে বুজিব পাৰিব যে কেঁকুৰাটো অলমষ্ট সিজিছে। আৰু এয়া চাওক কি ধুনীয়া এটা স্মেল আহিছে, আপোনালোকে বনালে গম পাব। আমাৰ ৰেচিপিটো প্ৰায় হৈছে আৰু এয়া চাওক, আমাৰ ৰেচিপিটো হৈ গ'ল। দেখিবলৈ কি ডেলিচিয়াছ আৰু কি ধুনীয়া এটা স্মেল আহিছে। আৰু এই কেঁকুৰাৰ ইজি ৰেচিপিটো মই গৰম ভাতৰ লগত পৰিৱেশন কৰিম। আপোনালোকে নিশ্চয় এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাব আৰু কেনে পালে মোক নিশ্চয় কমেণ্ট বক্সত জনাব। যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, হেল্পফুল পালে, তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰক। আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে আমাৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আজিলৈ ইমানতে সামৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। বাই বাই।